অসমৰ ৰেলৱে ষ্টেচন হৈ পৰিছে ড্ৰাগছ সৰবৰাহৰ কৰিডৰ। ৰেল আৰক্ষীৰ ভয়ংকৰ তথ্যক লৈ চাঞ্চল্য। অস্বাভাৱিকভাৱে বৃদ্ধি পাইছে চোৰাং সামগ্ৰীৰ সৰবৰাহ। ৰেল যাত্ৰা কৰাৰ সময়ত এতিয়া আপুনি সাৱধান হওক, কাৰণ ড্ৰাগছ, হিৰোইন, ব্ৰাউন চুগাৰকে ধৰি সকলো এতিয়া সুলভ ৰেলৱে ষ্টেচনত। ড্ৰাগছৰ অঘোষিত সাম্ৰাজ্যহে যেন হৈ পৰিছে ৰেলৱে ষ্টেচনসমূহ। গতিকে ৰেল যাত্ৰা কৰাৰ সময়ত সাৱধান হওক, কাৰণ ড্ৰাগছ মাফিয়াৰ কবলত পৰিব পাৰে আপুনিও। সংবাদমেলত ৰেলৱে আৰক্ষীয়ে দিয়া তথ্যমতে যোৱা বছৰতকৈ এই বছৰ ছগুণ বৃদ্ধি পাইছে ড্ৰাগছজাতীয় সামগ্ৰীৰ সৰবৰাহ। ৰেলৱে আৰক্ষীয়ে জব্দ কৰিছে বহু কোটি টকাৰ মূল্যৰ নিচাজাতীয় সামগ্ৰী। ইছ চাল জি আৰ পি আসাম নে জো ট্ৰেইন চেকিং হে ৰুটিন চেকিং আৰু ৰেণ্ডম চেকিং মে জো ড্ৰাগছ কে খিলাফ অভিযান হে উসমে কাফি সফল বহুত সফলতা অৰ্জিত কি হে। ইছ চাল হমনে জো গাঞ্জা হে वो 3565 केजी रिकवर किया है। मॉर्फिन 1.02 केजी रिकवर किया है। नार्कोटिक्स टेबलेट्स हैं, याबा टेबलेट्स, वो हमने 35,957 टेबलेट रिकवर किया है। एंड कफ सिरप 170 बॉटल्स, हीरोइन 5.875 केजी, ओपियम 24.06 केजी, जिसका कि मार्केट वैल्यू है जो ड्रग्स का वो है 33,09,95,000 एस्टिमेटेड। प्राय 34 কোটি টকাৰ ড্ৰাগছ জাতীয় সামগ্ৰী জব্দ কৰা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ৰেলৱে ষ্টেচনত। গ্ৰেপ্তাৰ হৈছে 183 জন ড্ৰাগছ সৰবৰাহকাৰী। এনেদৰেই বিস্ফোৰক তথ্য দাঙি ধৰি ৰেলৱে আৰক্ষীয়ে লগতে ক'লে, পিছলে চাল কে কম্পেয়াৰ মে দেখে তো পিছলে চাল হমনে 5,06,13,000 वैल्यू के ड्रग्स सीज किए थे। तो हम यदि कंपेरेटिव देखें तो इस साल जो हमारा जो रिकवरी है वो सिक्स टाइम्स ज़्यादा है। এনেদৰে এতিয়া ড্ৰাগছৰ অঘোষিত সাম্ৰাজ্যত পৰিণত হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ৰেলৱে ষ্টেচনসমূহ। কেমেৰা পাৰ্চন বৰ্ণিলৰ সৈতে মানস বৰাৰ ৰিপৰ্ট, টাইম 8।